মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি ৰাউণ্ডিং অফৰ বিষয়ে আমি পঢ়িম। চ' কেনেকৈ উলিয়াই, ধৰি লৈছোঁ তোমালোকক এটা সংখ্যা দিয়া আছে, এইটো সংখ্যা দিয়া আছে হয়নে? সদায় ৰাউণ্ডিং অফত সদায় কি কৰা যায়, এই যিটো লাষ্টৰ সংখ্যা, এই লাষ্টৰ সংখ্যাটোহে বাদ দিয়া হয়, বুজি পাইছেনে? চ' আৰু লাষ্টৰ সংখ্যাটো যদি পাঁচতকৈ যদি ডাঙৰ হয়, যেনে ইয়াত ছয় আছে, পাঁচতকৈ ডাঙৰ, যদি পাঁচতকৈ যদি ডাঙৰ হয় তেতিয়াহ'লে এই সংখ্যাটো আমি বাদ দিম। বাদ দি কেনে কি কৰিম, যদি পাঁচতকৈ ডাঙৰ হয় তেতিয়াহ'লে ইয়াৰ এই যিটো সংখ্যা বাদ দিম, তাৰ আগত যিটো সংখ্যা আছে তাৰ লগত কি কৰা হয়, এটা ওৱান যোগ কৰা হয় যদি এইটো পাঁচতকৈ ডাঙৰ হয়। তো এতিয়া সংখ্যাটো ইয়াত কিমান হ'ব, 1.3 কি হৈ যাব, 9 হৈ যাব, হৈ গ'ল। আৰু যদি যিটো সংখ্যা আমি বাদ দিম, ইয়াতে ইয়াৰ লাষ্টৰ সংখ্যা কোনটো, ইয়াত 4, এই সংখ্যাটো আমি বাদ দিম। যদি বাদ দিয়া সংখ্যাটো যদি পাঁচতকৈ যদি সৰু হয় তেতিয়াহ'লে যিটো সংখ্যা আছে সেই সংখ্যাটোৰ কোনো ধৰণৰ চেঞ্চ নহয়, মনত ৰাখিবা, কিন্তু কোনো ধৰণৰ চেঞ্চ নহয়। তো সংখ্যাটো কি থাকিব, 4.33 হৈ থাকিব, ইয়াৰ আগত কোনো ধৰণৰ এক যোগ নহয়, হৈ গ'ল। আৰু নেক্সট 3 নম্বৰটো তোমালোকে চোৱা, যদি বাদ দিয়া অংকটো যদি পাঁচ হয় তেতিয়া কি কৰিম, যেনে এই সংখ্যাটোত কি আছে, বাদ দিয়া সংখ্যাটো কি হয়, পাঁচ, ঠিক সেইদৰে এই সংখ্যাটোতো বাদ দিয়া সংখ্যাটো কি হ'ব, পাঁচ। এতিয়া পাঁচ হ'লে কি কৰিম, মনত ৰাখিবা, যিটো সংখ্যা আমি বাদ দিম পাঁচটো, সেই সংখ্যাটোৰ আগত যদি যুগ্ম সংখ্যা থাকে, দুই এটা যুগ্ম সংখ্যা, যদি যুগ্ম সংখ্যা থাকে তেতিয়াহ্লে ই ছেম থাকিব, টু 6.2, বুজি পাইছা, সংখ্যাটো বাদ দিম কিন্তু ইয়াত একো যোগ নহয়, একো পৰিৱৰ্তন নহয়, 6.2 থাকিব। কিন্তু যদি পাঁচ, যিটো সংখ্যা আমি বাদ দিম, পাঁচ সংখ্যাটো যিটো বাদ দিম, সেই বাদ দিয়া পাঁচ সংখ্যাটোৰ আগত যদি অযুগ্ম সংখ্যা থাকে, তিনি এটা অযুগ্ম সংখ্যা, অযুগ্ম সংখ্যা যদি থাকে তেতিয়াহ'লে তাৰ লগত কিন্তু এটা এক যোগ হ'ব, তো 6.4 হৈ যাব, 6.3 হ'ব লাগিছিল, কিন্তু অযুগ্ম সংখ্যাৰ কাৰণে ইয়াত এটা এক এটা যোগ হৈ যাব। এনেকৈ আমি ৰাউণ্ডিং অফ আমি এনেকৈ উলিয়াম, যদি আমি সংখ্যাবিলাক যে বাদ দিব লাগে, যে লাষ্টৰ সংখ্যা যে কেতিয়াবা আমি বাদ দিওঁ, সেই বাদ দিলে এইকেইটা নিয়ম তোমালোকে এপ্লাই কৰিব লাগিব।